কালচার কাম চলি আছে, খালি মোবাইলৰ এইবিলাক কৰি থকা কাম নাই, কোৱা আৰু বোলে ৱাৰিঙৰ কাম চলি আছে। এইফালে এটা মিস্ত্ৰী ৰং মাৰি আছে, কালচাৰ কাম চলি আছে, তোমাৰ ৱাৰিঙৰ কাম চলিব। ভাগত দিছে কাটি ওলাব লাগিব। আমি ৱাৰিঙৰ কাৰণে ৱাল কাটি আছো, ৱাৰিং হ'ব, ৱাল কাটি আছো ৱাৰিঙৰ। বহুত ডাঙৰ পানী, বানপানী আহি গ'ল ৰাস্তাতে। বৰষুণ দি আছে, বৰষুণ দি আছে, তিনিদিন মই কামৰ পৰা একে ভিজিলোঁ। এয়া কামৰ পৰা আহিলোঁ, আজি হাতমুখ ধুলোঁ, এটা ৰাস্তাতে বৰষুণ পালে, বৰষুণ পাইগৰ ৰাস্তাতে হাতমুখ ধুলোঁ, গাটো ভিজি গৈছে, কাপোৰবিলাক ভিজি গৈছে। তো গৈছিলোঁ আণ্ডাৰগ্ৰাউণ্ড পাইপ ৱাৰিঙৰ পাইপবিলাক জাম দিবৰ কাৰণে, জাম দি আহিলোঁগৈ। তো আজিকালিতো ইমানেই, কালি যায় কি এইটো ৱাৰিং কৰিম পাইপটো। তো আজি মানে কামৰ পৰা আহি দুপৰীয়া ভাত খাব লৈছোঁ, এয়া ভাত খাই আছোঁ, চয়াবিন অমিতা আলু চব্জি দুপৰীয়া ভাত খাই ভাল লাগিছে, চয়াবিন আলু চব্জি। তো কেনেকুৱা খবৰ আপোনালোকৰ, ঠিকে আছে যদি, আজিকালি ভিডিঅ' মানে খালোঁ দুপৰীয়া, টাটা বাই বাই।